নমস্কাৰ সিদ্ধান্তলৈ আপোনালোকক স্বাগতম জনাইছো ষ্টুডিঅত মই কুমুদ দাস এগৰাকী বিশেষ ব্যক্তি আসলতে এগৰাকী ৰাজনৈতিক তৰুণ গগৈ ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্রী তিনিবাৰৰ মুখ্যমন্ত্রী লগতে আজিৰ দিনটোত প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ ঘোষণা কৰিছে যে গগৈয়ে এখন আত্মজীৱনী লিখিব আৰু এই আত্মজীৱনীত কি কি ধামাকা থাকিব সেই কথা ইতিমধ্যে সাংবাদিকৰ আগত নতুন দিল্লীত ব্যক্ত কৰিছে আৰু সেইগৰাকী প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ আমাৰ লগত আজি উপস্থিত আছে ষ্টুডিঅত মই স্বাগতম জনাইছো প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ ডাঙৰীয়া স্বাগতম জনাইছো গগৈ ডাঙৰীয়া আত্মজীৱনী বহুত বিশিষ্ট ব্যক্তিয়ে লিখিছে বহুত লোকে লিখিছে আৰু আত্মজীৱনীত সাধাৰণতে দেখা যায় যে বহুতেই নিজকে হিৰোইক কৰিবলৈ বা নিজকে কিছুমান সঁচা কথা নিলিখি কিছুমান মিছা কথা লিখে বা আগতে হৈ যোৱা কিছুমান ঘটনা অলপ বেলেগ ধৰণে সজাই পৰাই লিখে নিজকে অকণমান মহান কৰি লিখে আপোনাৰ যিখন আত্মজীৱনী এই আত্মজীৱনীখন তেনেকুৱা সমালোচনা হ'ব নে এই আত্মজীৱনীখন সঁচা অৰ্থত আপোনাৰ জীৱনৰ যিবোৰ সঁচা কথা সেইবোৰ থাকিব ইয়াত সঁচা কথাই থাকিব আৰু এইটোৱেই আত্মজীৱনীটোত যে মোৰ কি অভিজ্ঞতা আছিল বা মইনো কি পৰিৱৰ্তন দেখিলোঁ বা মোৰ জীৱন বিভিন্ন দিশত কি আমি সমস্যাৰ সন্মুখীন হৈছোঁ কোনখিনি কথাত মই কৃতকাৰ্য হৈছোঁ কোনখিনি কৃতকাৰ্য হোৱাও নাই এই সকলোবিলাক কথা মই লিপিবদ্ধ কৰিবলৈ মই সিদ্ধান্ত লৈছোঁ বা সেই ধৰণে আপোনাৰ ওপৰত আৰু দুগৰাকী ব্যক্তিয়ে ৱাজবীৰ হুছেইন আৰু টিনাথ মাছুদে এখন তেনেকুৱা ধৰণৰ কিতাপ লিখিছিল সেইখনতকৈ বেলেগ হ'ব নে সেইখনত আছিলে অলপমান পাৰ্চিয়েল একেবাৰে সকলো সঁচা কথা নাছিল সকলো সঁচা বুলি নহয় এটা এই সময়ৰ কথা আছিল গোটেই ৰাজনীতি জীৱনটো নাছিল তাত তাত নথকা নহয় বিশেষকৈ ৱাজবীৰ জীৱনত যথেষ্ট আছিল কিন্তু তাতো যিহেতু তাত সকলো কথা আমি সোমাব পৰা নাছিলোঁ আৰু তাৰপিছতো মোৰ আকৌ আজি তেওঁ লেখাও আজি বহু বছৰ হৈ গ'ল তাৰ মাজতো আৰু সোমাল ঘটনাই বহুত সোমাল বহু পৰিৱৰ্তনো হ'ল সেইবিলাকো এতিয়া আহি যাব সেয়েহে আৰু টিনাটৰখনত মেইনলি হেৰি আছে টেবুল হেৰি এইটো নহয় গোটেই তাৰ জীৱনীৰ গোটেইবিলাক নাছিল সেইকাৰণে এইখনত আৰু বিস্তৃত হৈ থাকিব আৰু বিস্তৃত হৈ থাকিব আৰু আপোনাক জানিব যিসকলে খোজে বেছিকৈ জানিব খোজে সেইসকলৰ কথা সেইসকলৰ খু দুৱনি আপুনি মাৰিব মই আকৌ এবাৰ স্বাগতম জনাইছোঁ আমাৰ ষ্টুডিঅ'ত আজি কেইবাগৰাকীও যুৱক যুৱতী উপস্থিত আছে গগৈক ভাল পোৱা গগৈক বেয়া পোৱা বেয়া পোৱাও আছে চাগে ন সকলো ভাল পোৱাই আছে সকলো ভাল পোৱাই আছে বুলি কৈছে তাৰমানে আপোনাক আজিও সকলোৱে ভালেই পায় মই তেখেতসকলৰ প্ৰশ্ন দুই এটা ল'বলৈ চেষ্টা কৰিম মই এটা কথা আপোনাক সুধিব খুজিছোঁ এতিয়া বিভিন্ন সময়ত বিভিন্ন কথা আপোনাৰ জীৱনত আহে আপুনি আজিৰ তাৰিখত নিজকে সফল বুলি ভাবে নে কেতিয়াবা নিজকে বিফল যেন লাগে 100% সফলতা লাভ কৰাটো মানে ইজি নহয় আৰু মই নাভাবোঁ পৃথিৱীত কোনোবা এজনে 100 পইণ্ট সম্পূৰ্ণ 100 নম্বৰ পাইছে বুলি সম্পূৰ্ণ কৃতকাৰ্য হৈছে বুলি মই নাভাবোঁ তিনিবাৰকৈ মুখ্যমন্ত্ৰী আপুনি নাভাবে আপুনি সফল হোৱা বুলি তাৰমানে আমি কেনেকৈ ভাবিম যে আমি কেতিয়া সফল বুলি ভাবিম যে পৃথিৱীত সফল হ'বলৈ হ'লে তেতিয়াহ'লে মই ভাবোঁ যে তেওঁ যি উচ্চ আকাংক্ষিত যদি হ'বলৈ হয় তেওঁ যিমানেই আগুৱাই গৈছে আগুৱাই যাবলৈ যদি প্ৰচেষ্টা হয় থাকে এম্বিশ্যন থাকে যে মই আৰু ওপৰলৈ যাওঁ তেতিয়াহ'লে আৰু সেই ওপৰটো নাপাবগৈ কেতিয়াও যিমানেই প্ৰচেষ্টা নকৰক জানে সেইখিনি সকলো দিশত মই এইটো কোৱা নাই যে ৰাজনীতিৰ দিশতেই হওক বেলেগ মানুহৰ জীৱনৰ সুখ শান্তিয়েই হওক বা যিধৰণেৰে কি কয় ল'ৰা ছোৱালীৰ কথাৰ ক্ষেত্ৰতেই হওক সকলো কথা মই কৈছোঁ মই অকল ৰাজনীতি জীৱনটোৱেই মই কোৱা নাই কেতিয়াবা হয়তো ৰাজনীতি জীৱনটো ছাকচেছফুল হয় কেতিয়াবা হয়তো পৰিয়ালৰ কি কয় সেইধৰণে যিধৰণে মই ভাবিছিলোঁ উন্নতি সেইধৰণে হয়তো হোৱা নাই এনেধৰণৰ তেনেকুৱা ধৰণৰ বহুত কথা আপোনাৰ মনলৈ এই মুহূৰ্তত আহিছে মোৰ আজি প্ৰশ্ন বহুত আৰু তেওঁলোকৰ প্ৰশ্ন সুধিবলগীয়া আছে মই আৰু এটা কথা আপোনাক সুধিব খুজিছোঁ যে আপুনি পৰিয়ালৰ কথা কৈছে আপোনাৰ ৰাজনৈতিক জীৱনত বা ব্যক্তিগত জীৱনত নাৰীৰ ভূমিকা কেনেকুৱা ধৰণৰ মই ডেকাকালৰ প্ৰেমৰ কথা কোৱা নাই এতিয়াও মানে নাৰীৰ ভূমিকা সদায় থাকিবই সদায় থাকিব নাৰীৰ প্ৰত্যেকৰ যেতিয়া আমাৰ জীৱনত নাৰীৰ অবিহনেটো আমাৰ জীৱনেই হ'ব নোৱাৰে বুজানে সেইকাৰণে নাৰীৰ ঘৰুৱা জীৱনেই হওক ৰাজনীতিৰ জীৱনেই হওক সংগীতৰ জীৱনেই হওক
খেলা ধুলার হোক জীবনতে হোক নারীর কি কয় সহযোগিতায় হোক বা নারীর ত্যাগরে হোক এইখিনিক আমি কেতিয়াও নুই করব নোৱাৰো এনে কোনো বিশেষ নারী আছে নেকি পত্নী দলি গগৈক বাদ দি যাৰ কথা আমি কব পাৰো না না তাতো থাকিবই অলপ চলপ নাথাকিব কেনেকে কাৰোবাৰ অলপ ভাল পোৱাটো কাৰোবাক মই কিছু কামৰ কাৰণেও ভাল পাওঁ হ্যাঁ কিছু মই সেইদৰে এনকাৰেজ কৰিবলৈও বিচাৰোঁ ৰাজনীতি দিশতো হয় বা কোনোবা সংগীতত ভাল পায় কোনোবা হয়তো খেলা ধূলাত ভাল পায় হ্যাঁ সেইবিলাকৰ প্ৰতিও মোৰ এটা উইকনেস থকাটো এটা আছে আজি কাজিয়া নালাগে আপুনি খুব সুন্দৰকৈ মিলাই দিছে কথাখিনি নহয় জানো ছাৰ মিলাই দিয়া নাই জানো কথাখিনি খুব সুন্দৰকৈ নাৰী বা সেই কথাটো আৰু এটা কথা আহে অকণমান যদি মই ধেমালি বাদ দি চিৰিয়াছ মুডত আপোনাক কথাটো সোধোঁ যে কৰ্মক্ষেত্ৰত বা ৰাজনৈতিক ক্ষেত্ৰখনতো মহিলা বিভিন্ন ধৰণে যিটো কোৱা হয় তেওঁলোক ছাপ্ৰেছ কৰি ৰখা হয় তেনেকুৱা কংগ্ৰেছতো হয় নেকি বাৰু আপুনি দীৰ্ঘকালীন অভিজ্ঞতাৰে আছে মই নাই বুলি নকওঁ বহুতে ভাবে যে মহিলাখিনি কি কয় মতা মানুহতকৈ কামত হ্যাঁ তেওঁলোক ইনফিৰিয়ৰ বা কিছু কামত তেওঁলোক যে এইখিনি কৰা ভাবে যে এটা এছ পি এগৰাকী তেওঁ ভাবে যে এগৰাকী মহিলাই এছ পি হ্যাঁ তেওঁ ভালকৈ চলাব নোৱাৰিব তেওঁ সন্ত্ৰাসবাদী ভালকৈ দমন কৰিব নোৱাৰিব সেইটো মই বিশ্বাস নকৰোঁ আপুনি বিশ্বাস নকৰে কিন্তু কংগ্ৰেছতো তেনেকুৱা ধৰণৰ নাৰী বঞ্চিত বা তেনেকুৱা ধৰণৰ টিকটটোৱে কংগ্ৰেছ বুলিয়েই নকওঁ সকলো আমাৰ সমাজখনতে আছে সকলো ধৰণৰ সমাজখনতে আছে আমাৰ সমাজখনেই তেনেকুৱা এতিয়া কংগ্ৰেছেই হওক বিজেপিয়ে হওক এ জি পিয়ে হওক বা আমাৰ পৰিয়ালৰ মাজতো হা পৰিয়ালৰ মাজতো নন পলিটিকেলৰ কথাও কৈ আছোঁ পৰিয়ালৰ মাজতো ভাবে যে এই ছোৱালীজনীয়ে কৰিব নোৱাৰিব কিন্তু এইটো মই নাভাবোঁ সেই ধাৰণাটো সলাব আপুনিও নোৱাৰিলে চাগে নহয় এটা সলাই মই প্ৰমাণ কৰি দেখুৱাইছোঁ মই নেদেখুৱাই এটা মোৰে যদি চায় সি অজন্তা নেওঁ কোনে কোনদিনা মহিলাক পি ডব্লিউ মিনিষ্টাৰ দিছে আৰু তেওঁ হাউচ ৱাইফ আছিল তেওঁ ৰাজনীতিও নাছিল তেওঁৰ হাজবেণ্ডক আলফাই মাৰিলে আলফাই নহয় আলফাই হাজবেণ্ড মানে মন্ত্ৰী আছিল হাজবেণ্ড আছিল হেৰি পলিটিকেল এক্টিভিষ্ট পলিটিকেল আছিল তেওঁ কিন্তু আছিল হাউচ ৱাইফ কিন্তু মই তেওঁক ক'লোঁ যে তুমি যদি ৰাজনীতি কৰিবলৈ বিচাৰা মই তোমাৰ লগত আছোঁ তোমাক মই ইজি কৰিম এটা প্ৰশ্ন লৈ লৈছোঁ কৰিশ্মা বহি ক'লে হ'ল বহি ক'লে হ'ল ছাৰ ভালনে আপোনাৰ ভালে আছোঁ নমস্কাৰ ছাৰ মোৰ নাম কৰিশ্মা পাঠক ছাৰ আপুনি যিহেতু অকণমান আগতে নাৰীৰ ইম্পৰ্টেঞ্চৰ কথা ক'লে আৰু আমি সকলোৱে জানো আমাৰ ছ'চাইটিত নাৰীৰ কিমান মাহাত্য আছে আমি জানো কিন্তু এতিয়াৰ কালত আমি দেখিবলৈ পাইছোঁ যে নাৰীক কিদৰে চকুৰ পলকতে আমি নাৰীক ধ্বংস কৰিব পাৰোঁ আৰু সেই শব্দটিৰ নাম হ'ল ৰেপ ছাৰ আমি এই লেটেষ্ট যদি আমি শুনো আমি নিউজ চাওঁ বা পেপাৰ পঢ়োঁ আমি ৰেপৰ কথা প্ৰায় সদায় শুনা শুনিবলৈ পাওঁ ছাৰ আপুনি ভাবেনে যিদৰে আমাৰ স্কুলত ইলেক্টিভ ছাবজেক্ট বা এম আই এল ছাবজেক্ট আছে সেইদৰে যদি আমি যদি ষ্টুডেণ্টছখিনিক যদি আমি স্কুলত যদি ছেক্স এডুকেশ্যনো যদি দিয়া হয় ৰেপ কালচাৰ যিটো আমাৰ ৰেপ চলি আহিছে সেইটো অকণমান কমি যাব ডু ইউ থিংক মানে আমি যদি মই ভাবোঁ যে ছেক্স এডুকেশ্যনটো দিব লাগে এইবোৰ লুকাই ৰাখিব নালাগে যিমানেই লুকাই ৰাখে সিমানেই মই ভাবোঁ ক্ষতিয়ে হয় বুলি ভাবোঁ খোলাখুলিভাৱে আলোচনা হ'ব লাগে এটা বয়সৰ পিছত মই কোৱা নাই যে পাঁচ বছৰ বছৰতে হা এটা যেতিয়া হয় এটা টাইমত এইধৰণে খোলাখুলি আমি দিব লাগে আৰু ৰেপৰ ছেক্স এডুকেশ্যন লগতে সেই ধৰণেৰে ছেল্ফ ডিফেন্সৰ কাৰণেও যিবোৰ ট্ৰেইনিং মহিলা সেইটোও দিব লাগে ঠিক আছে মই আৰু প্ৰশ্ন ল'ম হয় কি আছে নমস্কাৰ ছাৰ ছাৰ মোৰ নাম অবিনাশ দাস ছাৰ আমাৰ গুৱাহাটীৰে হয় ছাৰ আপোনাক এটা কুৱেশ্যন সুধিব লগা আছিল ছাৰ সকলো মাক দেউতাকে ভাবে যে ল'ৰা ছোৱালী ডাঙৰ হ'লে ডাক্তৰ ইঞ্জিনিয়াৰ বা আপোনাৰ লয়াৰ হ'ব ছাৰ কিন্তু কোনো নাভাবে যে ল'ৰা ছোৱালীখিনি ডাঙৰ হৈ যাব ভাল এডুকেটেড ল'ৰা ছোৱালী পলিটিক্সত আহিব পলিটিক্স কৰিব চৰকাৰ চলাব ছাৰ সেইটো আপুনি যিহেতু 15 বছৰ মুখ্যমন্ত্ৰী আছিল ছাৰ 15 বছৰ মুখ্যমন্ত্ৰী থকাৰ পিছত আপুনি ৰাইজক কি ক'ব বিচাৰে যে মানুহ শিক্ষিত ল'ৰা ছোৱালী কওঁ যে পলিটিক্সলৈ আহিব লাগে মাক বাপেকে নিবিচাৰে মোৰ দেউতাও বিচৰা নাই বিচৰা নাছিলে বিচৰা নাই কাৰণ পলিটিকেল লাইফটো আনচাৰ্টেইন লাইফ
এটা হল আনসার্টেন লাইফ, এইটো হয়, ইয়াত এটা চাৰ্টেনিটি নাই, ৰিস্ক আছে, থাকিবই, বুঝতে নাই? কিন্তু যদি আৰু দেখো কিন্তু শাসন কৰিব লাগিব ৰাজনীতিকসকলে, কাৰণ আমাৰ যিটো গণতান্ত্ৰিক যিটো প্ৰচেষ্টা বা আছে ইয়াতো নিৰ্বাচনত অংশগ্ৰহণ কৰিব লাগিব, সেই নিৰ্বাচনত আকৌ জয়ী হ'ব লাগিব, সেয়েহে দেশ শাসন কৰিবলৈ হ'লে বা দেশখনক উন্নতি কৰিবলৈ হ'লে ৰাজনীতিটো লাগিবই। ৰাজনীতি লাগিব আৰু ৰাজনীতিত শত্ৰুতা থাকে, মিত্ৰতা থাকে। মই আপোনাক চিম্পল এটা প্ৰশ্ন সুধিব খুজিছোঁ, আপোনাৰ আজিৰ তাৰিখত এক নম্বৰ শত্ৰু কোন? শত্ৰুটো মই থাকিবই, শত্ৰু নাথাকিলে আৰু কিটো আছে? শত্ৰু মই কাকো বুলি মই নাভাবোঁ, মই আইডিঅলজিটোৰ ওপৰত কওঁ। ইণ্ডিভিজুৱেলটো শত্ৰু বুলি মই নাভাবোঁ, ইণ্ডিভিজুৱেল শত্ৰু কোনো নাই, ইণ্ডিভিজুৱেল মই নাভাবোঁ, থাকিবই, ৰাইভেলৰি অলপ থাকিবই, সেইটো ই মাষ্ট একচেপ্টেড। আৰু সেইটো ৰাইভেলৰি অকল পলিটিক্সতে নাই, এইটো মিডিয়াতো থাকিব, ক'ৰবাত প্ৰফেশ্যনেলো থাকিব, পলিটিকেল ৰাইভেলৰিয়ে হওক, প্ৰফেশ্যনেল ৰাইভেলৰিয়ে হওক, আৰ্ট কালচাৰ এই ৰাইভেলৰিও চবতে থাকিব, বিজনেচতো থাকিব। মই নকওঁ যে আপুনি ভুল কৰিলে মানুহক ক্ষমা কৰি দিয়েনে? আমিতো কৰি আছোঁ, আৰু ক্ষমাটো কৰিবতো লাগিবই, আৰু মানুহৰ ভুল হ'ব, আৰু ভুলৰ পৰাই মানুহে শিকিব। এতিয়া যদি মই আপোনাক কওঁ যে আপোনাৰ কোনটো জীৱনৰ আটাইতকৈ ডাঙৰ ভুল? ভুলটোতো অলপ থাকিবই, মই ভুল নকওঁ, যে ভুল হৈছে কি, মানুহক বিশ্বাসো কৰিব লাগিব, মানুহে আকৌ বিশ্বাসঘাতকতাও কৰিব, সেইটো কেতিয়া ভুল বুলি মই নাভাবোঁ। হা, কোনো বিশেষ ব্যক্তিৰ কথা মনলৈ আহিছে নেকি? মই কাৰণ হৈছে কি, তেনেকুৱাটো ৰাজনৈতিক জীৱনত তেনেকুৱা ঢেৰ উদাহৰণ আছে, তাই সেইকাৰণে তেনেধৰণে ইন্দিৰা গান্ধীকো বহুতে বিশ্বাসঘাতকতা কৰিছে, মোৰাজী দেশাইকো কৰিছে, মোদীয়েও জানো বিশ্বাসঘাতকতা কৰা নাই, আদৱানীয়ে তেওঁক ৰখালে, এতিয়া আদৱানীকে দেখোন উৰুৱাই দিলে, বুজানে? এইটো যেতিয়া মই ৰাজনীতি কৰিছোঁ বা বিজনেছ কৰিলেও বুজিব লাগিব, চেনেলতো নচলিব নেকি, ইয়াতো ৰাইভেলৰি নাই জানো, ইয়াতো ৰাইভেলৰি আছে, হে, তো এই ৰাইভেলৰি থাকিব, সেইটো যেনিবা মই একচেপ্ট কৰি ল'ব লাগিব, আৰু যদি একচেপ্ট নকৰিলে মোৰ টেনশ্যন বাঢ়িব কথা ইমান। আজিৰ তাৰিখত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা একান্তই আপোনাৰ ভিতৰৰ মানুহ, খুব আত্মীয় মানুহ আছিল, এতিয়াও সেই অনুভূতিয়ে আছে নে এতিয়া বেলেগ হৈছে? নাই, মোৰ একো নাই, মই জানো, তেতিয়া মই ভবা নাই যে তেওঁক মোক বিশ্বাসঘাতক কৰিব, বুজান? ভবাহেঁতেনতো মই তেওঁক ইমানখিনি দায়িত্ব নিদিলোঁহেঁতেন, বুজানে? তো যেতিয়া কৰিছে, মোক যেতিয়া কৰিছে, তেওঁ বেলেগকো বিশ্বাসঘাতক কৰিব, বুজানে? আপোনাৰ সেইটো ভুল আছিল বুলি আপুনি মানি লয়, বিশ্বাস কৰা ভুল বুলি? বিশ্বাসটোতো কৰিবই লাগিব, বিশ্বাস নকৰিলেও কোনো কাম কৰিব নোৱাৰে, সেই সময়ত মই নাভাবোঁ যে মই ভাবিছিলোঁ যে বিশ্বাস কৰিছিলোঁ, অঁ পিছত তেওঁক মোক বিশ্বাসঘাতক কৰি গৈছে বেলেগ কথা, সেই বিশ্বাসত মই লৈছিলোঁ আৰু তেওঁ কামো কৰি দিছে, মই এইটো নকওঁ যে মই যিখিনি কাম কৰিবলৈ কৈছিলোঁ সেইখিনি কাম নকৰাকৈ থকা নাই। মই যদি আপোনাক এনেকৈ কওঁ, আজি চব সকলো খোলামেলাকৈ কৈছোঁ, মই যদি এনেকৈ কওঁ যে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কান্ধত ভৰ দি আপুনি চৰকাৰ চলাব খুজিছিলে, তেওঁৰ সফলতাখিনি আপুনি বিচাৰিছিলে কিন্তু বিফলতাখিনি? নহয়, মই নকওঁ, কাৰণ তেওঁ নিজেও জানে, মই কাৰো হেৰি নহয়, মইহে নিৰ্দেশ দিওঁ, মোৰ নিৰ্দেশহে পালন কৰিছে, তেওঁ মোৰ নিৰ্দেশ পালন কৰিছে, তেওঁ আজিও নকয়, সেইদিনাখনি অলপতে কৈছে যে নহয় আমি তেখেতৰ হয় মোৰ নিৰ্দেশ বিধানসভাত কৈছে, বিধানসভাত কৈছে আপোনাৰ কথা খুব ভাল ভালকৈ কৈছে, মোৰ নিৰ্দেশ মতে কৰিছে, এইটো মই নকওঁ, তেওঁ যে কৰিছে, অঁ কেতিয়াবা তেওঁ যদি ভাল ছাজেশ্যন দিয়ে মই একচেপ্ট নকৰাকৈ নকওঁ, সেইটোও কৈছোঁ, কিন্তু মই যিটো কাম কৰিবলৈ কওঁ সেই কামটো অকল তেওঁৱে নহয় ৰখিবলৈও কৰিছিল, বেলেগ মন্ত্ৰীয়েও কৰিছিল, এইটো মই নকওঁ, কিন্তু সেইসকল যেনিবা আছে অজন্তায়ো কৰিছে, মোৰ পিডব্লিউ নহ'লে ইমান ৰাস্তাবোৰ ক'ব হ'ল, সদায় অনিশ্চিত, এনেকুৱা যদি পৰিৱেশ আহে যে এতিয়াৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আকৌ আপোনাৰ সৈতে কিবা এটা সংযোগ হয়, একেটা দলতে কাম কৰিবলগীয়া হয়, ধৰা হ'ল বিজেপিৰ পৰা তেওঁ যদি আকৌ কংগ্ৰেছলৈ আহে, মই হাইপথেটিকেল কথা এটা সুধিছোঁ, আকৌ আপোনাৰ আগৰ নিচিনা সম্পৰ্ক হ'ব? সম্পৰ্ক ভৱিষ্যত কি হয় কোনো, কাৰণ মই ইন্দিৰা গান্ধীকো দেখিছোঁ, যি ইন্দিৰা গান্ধীক নিৰ্বাচনত হেৰি কৰিছিল, প্ৰতিদ্বন্দ্বিতা কৰিছিল, তেওঁক প্ৰধানমন্ত্ৰী কৰাও অ' মুখ্যমন্ত্ৰী কৰাও দেখিছোঁ ইন্দিৰা গান্ধীৰ দিনত,
যি ইন্দিরা গান্ধীক যি প্ৰতিনিধিত্ব কৰিছিল চিকমগলক কি কয় কৰ্ণাটকত তেওঁকতো মুখ্যমন্ত্ৰীও বনাইছে আজি অবিনাশে সুধিছিল ন যে ৰাজনীতিৰ প্ৰতি ল'ৰা ছোৱালী আগ্ৰহ হ'ব লাগে মই এটা বেলেগ প্ৰশ্ন সুধিব খুজিছোঁ আপোনাক আপুনি 1967 চনৰ পৰা ছাত্ৰ অৱস্থাৰ কথা মই বাদেই দিলোঁ 1967 চনৰ পৰা ৰাজনীতি কৰিছে তিনিবাৰৰ মুখ্যমন্ত্ৰী আপোনাৰ সম্পত্তি এতিয়া কিমান আপুনি অৱসৰ ল'ব পৰাকৈ আপোনাৰ সম্পত্তি হৈছে কি নাই মোৰ সম্পত্তি নালাগে নহয় মোৰ ল'ৰা ছোৱালীবোৰ যেতিয়া হৈ গ'ল ল'ৰাও হ'ল মোৰ ছোৱালীও হৈ গ'ল জোঁৱাইও হৈ গ'ল তাতকৈ মোৰ সম্পত্তি কি লাগিছে আৰু চলিবলৈতো মই চলিবলৈ মোক যিখিনি লাগে সেইখিনি সম্পত্তি আছে তাৰমানে মই এই প্ৰশ্নটো এইকাৰণে সুধিছোঁ যে বৈষয়িক কথাটোত সুধিছোঁ যে সম্পত্তি ইন টাৰ্মছ অফ গাড়ী মাটি টকা পইচা গাড়ী মাটি কেইখন ল'মনো মই কথা এটা কৈছোঁ ঘৰনো মই কেইটা ল'ম মই লৈনো কি হ'ব সেইটো কোনোবাই খাব মই মোৰ যেনিবা ঘৰ দহটা হ'ল মই দহটাততো থাকিব নোৱাৰোঁ এটাতে থাকিব লাগিব থাকিব লাগিব এটাতে গাড়ীও এখনতে উঠিব লাগিব আৰু দুখন ল'লোঁ কেতিয়াবা পৰিবাৰ আছে বুজা নাই দুখন লাগে তাত আজিকালি চব মানুহৰ দুখন আছেই দেখোন আপোনাৰ দুখন আছে আছে মোৰ এতিয়া মই চৰকাৰী গাড়ীতে চলি আছোঁ মোৰ পইচা খৰচ হোৱাই নাই এতিয়ালৈ গুৱাহাটীখন আপুনি বহুত ধুনীয়াকে বনাইছিল ফ্লাইঅভাৰে হওক জি এছ ৰোডে হওক বনাব কিন্তু স্যার আপোনাৰ এটা সপোন আছিলে যে গুৱাহাটীত আপুনি স্যার মেট্ৰো ৰেল আনিব জানো কিন্তু স্যার এতিয়া মেট্ৰো ৰেলটো নহল বিজেপি চৰকাৰটো নকলে যে 2021 যদি স্যার গভৰ্ণমেণ্ট আহে আপোনালোকৰ কংগ্ৰেছৰ তেতিয়াহ'লে নিশ্চয় ৰেল মেট্ৰো ৰেলটো হ'বনে স্যার মেট্ৰোটো হ'বই লাগিব গুৱাহাটীত লাগিবই মেট্ৰো আজি যদি গুৱাহাটীত মেট্ৰো ৰেল নকৰে তেতিয়াহ'লে যিধৰণে ট্ৰেফিক বাঢ়িছে আমি ট্ৰেফিকটো কনজেশ্যন কমাব লাগিব আৰু ট্ৰেফিক কনজেশ্যন কৰাবৰ কাৰণে মই অকল মেট্ৰো ৰেলৰ বাদেও মই ডাইৰেক্টৰ অফিচবিলাক বনাবলৈ কি কয় এই যে হেৰি আছিলে বাইপাছ যে আছে এই যে শিৱা এই যে মন্দিৰটো যে আছে মন্দিৰৰ তাৰ কাষত বহুত মাটিলৈ কমপ্লেক্স মই হেৰিও আৰম্ভ কৰিছিলোঁ যাতে চিটিৰ ভিতৰত যিবিলাক আমাৰ সেইটোতো মই ইনাগুৰেটো কৰিলো মাটিও লোৱা আছে সেইটো নহয় যে মাটিও নাই একেবাৰে মাটি একদম হেৰি কৰা আছে ড্ৰয়িঙো আছে কৰি আমি ইনাগুৰেটো কৰিলো কিন্তু এই চৰকাৰে এতিয়ালৈকে কাৰণ তেতিয়াহ'লে গুৱাহাটীৰ মাজৰ ট্ৰেফিকটো কমি যাব আৰু বাহিৰা মানুহ এতিয়া ক'ত অফিচ বিচাৰি ফুৰিব আজি গুৱাহাটীৰ ডিব্ৰুগড়ৰ পৰাই আহক বা লোৱাৰ আছামৰ ধুবুৰীৰ পৰা আহি কোনোবা এটা অফিচ ক'ৰবাত কোনোবা সেইটো আপুনি ঠিকেই কৈছে সেইটো খুব ভাল আমাৰ সময় যিহেতু কম আৰু এগৰাকীৰ পৰা প্ৰশ্ন লৈছোঁ যুৱতী এগৰাকীৰ হয় মোৰ নাম ইত্তেছাম ইয়াছমিন মোৰ আপোনালৈ এটা কুৱেশ্যন আছে যে আপকামিং ইলেকশ্যনত যদি আপুনি জয়ী হয় আসাম ডেভেলপমেণ্টৰ কাৰণে আপোনাৰ কি ষ্টেপ হ'ব আৰু আপুনি যিহেতু ক'লে বহুত ক্ষেত্ৰত আমাক ৱমেনক ইনফেৰিয়ৰ বুলি কম্পেয়াৰ কৰা হয় তে এই কম্পেৰিজনটো কমা মানে নোহোৱা কৰিবলৈ আপোনাৰ কি ষ্টেপ হ'ব আমি সেইকাৰণে আমিতো উইমেন ইউনিভাৰ্চিটিটো কেলৈ কৰিছোঁ স্পেচিয়েলি যোৰহাটৰ যিখন মহিলা বিশ্ববিদ্যালয় আৰু মহিলা বিশ্ববিদ্যালয়ত আমি কৰাৰ সেইটোৱে উদ্দেশ্য আছিল যে আমি মহিলাবিলাকক মানে স্পেচিয়েল যাতে যে এটা মেছেজ দিয়ক ছোৱালীক আমি চাইকেল কেলে দিছিলোঁ যে ছোৱালীও যাতে চাইকেল চলাই যাতে যাব পাৰে সোনকালে মবিলিটি বেছি আমি দিছিলোঁ আমি সেইকাৰণে আনকি আমি মহিলাক আনকি হেৰি 33% আছিল ৰিপ্ৰেজেণ্টেশ্যন এই মিউনিচিপালিটি ইলেকশ্যন হয় বা টাউন কমিটি বা পঞ্চায়তত আমি 50% কেলে কৰিছিলোঁ চাকৰিটো আমি 33% কেলে কৰিছিলোঁ আৰু তেনেকৈ আমাৰ দিনত বহুত মহিলা ডি চি এছ পিবিলাক দিছিল আৰু দে ৱেৰ ফাউণ্ড টু বি ছাকচেছফুল মই এইটো নহয় যে দে ৱেৰ নট ছাকচেছফুল মই কোনো পি ডব্লিউ মিনিষ্টাৰ কথাই কৈছোঁ তো পি ডব্লিউ মিনিষ্টাৰ
কথা কম কয় এতিয়াও এতিয়াও বহুত মহিলা আছে আমাৰ পুৰুষতকৈও বহুত বেছি সাকসেসফুল আৰু সেই কথাটো আমি স্বীকার কৰি লোৱাটো ভাল আৰু সেই কথাটো আমি একনলেজ কৰা দৰকাৰ যে মহিলা এনেকুৱা নহয় যে পুৰুষৰ তলত মহিলা বহুত আমাতকৈ আগবাঢ়ি গৈছে পুৰুষতকৈ বেছি কষ্ট হৈব পৰা গুণ তেওঁলোকৰ আছে বহুত মহিলাৰ সেই কথাটো গগৈ ডাঙৰীয়া সেই কথাটো কোৱাৰ কাৰণে মই ধন্যবাদ জনাইছো গগৈ ডাঙৰীয়া এই কথাটো মই আপোনাক সুধিব খুজিছো যে এতিয়া আজিৰ তাৰিখত বহুতেই আপোনাক কব যে গগৈ ডাঙৰীয়া মুখ্যমন্ত্রী থাকোতে আপোনাৰ লগত বহুত মানুহ আহিছিলে আজি তাৰিখত প্ৰাক্তন মুখ্যমন্ত্রী হৈ যোৱাৰ কাৰণে মানুহ অলপ কমি গ'ল নেকি আপোনাৰ কমিবই হয়তো কমিব বুলি মই আগেই জানো নকমাটোৱে আচৰিত বুজানে সেইটো কমিবই হ্যাঁ যেতিয়া মোৰ থাকে হ্যাঁ সব যায় হ্যাঁ মাখি জাগি এটা মোৰ মৌ কমি গ'ল মাখি ক'ত কমি আহিছে কম কম আহিবই হ্যাঁ সেইটোতো তাত তাত হেৰি কৰি যদি মই দুখ কৰি থাকোঁ হ্যাঁ তেতিয়াহ'লে মই ভাবোঁ হ্যাঁ যে ক্ষমতাৰ জানিব লাগিব যে ক্ষমতাৰ পিছত কিছু ঘূৰিব কিন্তু এতিয়াও মই ভাল লাগে যে এতিয়াও মই আত্মজীৱনীখনত আপুনি এইবোৰ কথা লিখিব নে যে মই লিখিম যেতিয়া মন্ত্ৰী আছিলো মুখ্যমন্ত্ৰী আছিলো তেতিয়া অমুক অমুক মানুহ মোৰ ওচৰলৈ সুবিধা ল'বলৈ আহিছিল সেইটো ন বহুতে ল'বই সি নোলোৱাটো স্বাভাৱিক আৰু আহিবই বহুত এতিয়া বহুত দ্বাৰা মুখ্যমন্ত্ৰীৰ ওচৰলৈ বেমাৰ পৰিলে যিমান আহিব আজি কেনেকৈ আহিব কাৰণ মইতো দিব নোৱাৰোঁ আৰু যোৱাটো যোৱাটো উচিত আৰু ময়ো পঠিয়াই দিওঁ দেখোন দৰখাস্ত ময়োতো যেতিয়া কিছুমান আহিলে মুখ্যমন্ত্ৰীলৈ লিখি পঠিয়াই দিওঁ আপুনি আজিৰ তাৰিখত মুখ্যমন্ত্ৰীৰ কথা নিজেই কৈছে সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালক আপুনি যদি অলপ সময় কংগ্ৰেছৰ বৃত্তটোৰ পৰা বাহিৰলৈ ওলাই প্ৰাক্তন মুখ্যমন্ত্ৰী হিচাপে চাই আপুনি কিমানমান নম্বৰ দিব মই নম্বৰ কথা নকৰোঁ তেওঁৰ এটা হৈছে কি যিটো মানে যিটো কেপ্টেনশ্বিপটো থাকিব লাগিছিল সেইটো মই দেখা নাই যিটো মানে কমাণ্ডিংটো থাকিছিল সেই কমাণ্ডিংটো মই দেখা নাই বহু কথাত দেখোঁ যে এতিয়া আসাম একৰ য'ত হেমন্ত য'ত তেওঁৰ ডিপাৰ্টমেণ্ট নহয় লগনাৰদাৰে হওক বেলেগ বেলেগ ইছ্যুবিলাকে হওক য'ত তেওঁৰ দায়িত্ব নহয় তাতোতো কিন্তু তেওঁহে কৈ থাকে আপোনাৰ দিনত যেনেকৈ তেওঁ কিছুমান কাম সুবিধা পাইছিল আপোনাৰ তেওঁৰ মোৰ দিনতো তেওঁ দিব নোৱাৰে বেলেগ ডিপাৰ্টমেণ্টতো তেওঁ ক'ব নোৱাৰে তেতিয়াও ন পি ডব্লিউত তেওঁৰ কোনো ৰাইট নাই তেওঁ বেলেগৰ ডিপাৰ্টমেণ্ট এনেকৈ আমি ল'ব পাৰোঁ নেকি যে হিমন্ত বিশ্ব শৰ্মা সেইটো কেপেবিলিটি থকা মানুহ সেইকাৰণে সৰ্বানন্দ সোণোৱালেও দিবলৈ বাধ্য হৈছে আপুনিও দিছে মইতো এক্সট্ৰা দিয়া নাই মোৰ দিনত এক্সট্ৰা নাই পোৱা মোৰ দিনত এক্সট্ৰা নাই অঁ তেওঁৰ ডিপাৰ্টমেণ্ট কেতিয়াবা আমি দায়িত্ব দিওঁ এক্সট্ৰা সেইটো বেলেগ এওঁটো চব এওঁটো আজি দেখাত চব ষ্টেটমেণ্ট দেখোন পলিচি ষ্টেটমেণ্ট তেওঁ কেনেকৈ দিব দায়িত্ব দিছে কাৰণে কৈছে ঠিক আছে বুজিছে তেতিয়াহ'লে তেওঁক চব দায়িত্ব দি দিয়া তুমি তোমাৰ ডিপাৰ্টমেণ্টকেইটাও দি দিয়া মোৰ আপত্তি নাই দায়িত্বটো কোনোবা আজি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দিছে কেতিয়াবা কথা ক'বলৈ আপুনি যেনেকৈ দায়িত্ব দি দিয়ে আমি নিশ্চিত আমি কেতিয়াও বিভাগটো যেতিয়া তেতিয়াহ'লে ইণ্টাৰফেয়াৰ হ'ব নহয় তেওঁতো সব ডিপাৰ্টমেণ্ট ইণ্টাৰফেয়াৰ কৰে আপুনি মুখ্যমন্ত্ৰী থকা অৱস্থাতো চন্দ্ৰমোহন হিমন্ত বিশ্ব শৰ্মা আপোনাৰ বিভাগৰ উত্তৰ দিছিল বিধানসভাত ন সেইটো মই এলাউ কৰিছোঁ সেইদৰে ৰকিও দিয়ে অকল হেমন্তই নহয় বহুতাই অঞ্চল হেৰিও দিয়ে বেলেগেও দিয়ে সেইটো বেলেগ বস্তু মই মন্ত্ৰীৰ ৰিপ্লাই দিবলৈ কোৱাটো কোৱা নাই ডে টু ডে হেৰিত সেইটো এছেম্ব্লিত দিয়াটো বেলেগ কথা ইয়াত এভৰি ইছ্যুত এতিয়া আছাম একৰ কি কয় এই ছিক্স শ্বিডিউল ছিক্স শ্বিডিউল ইমপ্লিমেণ্ট হ'ব নহয় তেওঁ ষ্টেটমেণ্ট তেওঁহে দিছে এতিয়া যে এইখন বিবেচনা হ'ব কি হ'ব এইটো আনকি মুখ্যমন্ত্ৰীৰো নহয় এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কাম কিন্তু মই দেখিছোঁ তেওঁলোক হে য'ত তেওঁৰ মতাৰ কোনো হেৰিয়ে নাই অঁ মুখ্যমন্ত্ৰীক এখন দিছে মুখ্যমন্ত্ৰীয়ে ক'ব যে মই পঠিয়াই দিম আপোনাৰ মোৰ ক'ৰবাত এনেকুৱা লাগে আপোনাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি ক'ৰবাত কোনোবাখিনিত এতিয়াও অলপমান মই কি কয় হেৰি কথাও কৈ আছোঁ চিফ মিনিষ্টাৰ কথা চিফ মিনিষ্টাৰৰ কথাও কৈছে চিফ মিনিষ্টাৰো আজি মইতো এতিয়া কৈ আছোঁ তেওঁলোকক আজি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পইচা দিয়া নাই আনিব পাৰিছে নেকি মই এতিয়া অপনলি ইয়াত কৈছোঁ যিমান এলোকেশ্যন দিছে তাৰ টকা দিয়া নাই আনিব পাৰিছেনে হেমন্ত বিশ্বটো হেৰিয়েই ফিনেন্স মিনিষ্টাৰ আনিব পাৰিছেনে বহুতেতো কেপেবল কয় কিন্তু যথেষ্ট পইচা আছে বুলি যদি কামবোৰ নহয় কেলে তেতিয়াহ'লে তেওঁতো পি ডব্লিউ মিনিষ্টাৰ ৰাস্তাবোৰ চালে হ'ল দেখোন মানুহৰ তেওঁ পাব্লিচিটিত এক্সপাৰ্ট
এটা অজন্তা দিনৰ ৰাস্তা ভাল নে এটা হেমন্তৰ দিনৰ ৰাস্তা ভাল মই দিন আপুনি নিজে কি অনুভৱ কৰে যে আপুনি অসমখনৰ কাৰণে অসমীয়া জাতিটোৰ কাৰণে আপুনি কি কৰিব পাৰিলে বা আপুনি মানে কিবা কৰিব নোৱাৰিলে নেকি তেনেকে কিবা আপুনি অনুভৱ কৰে নেকি নিজে বা এটা মইটো ভূপেন হাজৰিকাটো কোনে কৰিলে সামাজিক ক্ষেত্ৰ ভূপেন হাজৰিকাই কওক মামণি গোস্বামীয়ে হওক এই কি কয় কি বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱা মূৰ্তি এইটো কোনে কৰিলে আই যদি চাই গোটেই অসমীয়া জাতিটোৰ কাৰণে আজি কি শৰ্মা যে আছিলে নাট্যসূত্ৰ হেৰি ফণী শৰ্মা ফণী শৰ্মা এই এৱাৰ্ডেই হওক এইবিলাক এৱাৰ্ডটো ময়ে ষ্টাৰ্ট কৰিলোঁ বুজা নাই ইয়াৰে যিবিলাক মূৰ্তি বা জ্যোতিপ্ৰসাদ আগৰৱালাই হওক বিষ্ণু ৰাভাৰে হওক মই যিমানখিনি আমি কৰিলোঁ বুজা নাই অসমীয়া কথাত বা হেৰিটোতো এতিয়া শংকৰদেৱ কলাক্ষেত্ৰত যি ধৰণে আমি দুটামান আৰু বেলেগ বেলেগ হে হল বনালোঁ হেৰি শংকৰদেৱ হে হেৰি এই কথা এটা কৈছোঁ তো সেই ধৰণৰ পৰা অসমীয়া আজি ইউনিভাৰ্চিটিবিলাক যেতিয়া বেলেগ বেলেগ ইনষ্টিটিউট আনিলোঁ অসমীয়া ল'ৰাই বেনিফিট হ'ল আজি যেনেকৈ মই ইয়াত এন আই ডি আনিলোঁ আপুনি তেনেকৈ কৈ থাকিলে আপোনাৰ আজি শ্ব' শেষ হৈ যাব কাৰণ 15 বছৰ আপুনি মুখ্যমন্ত্ৰী আছে বহুত ওলাইছে সেইটো হিমন্ত বিশ্ব শৰ্মাই স্বীকাৰ কৰিছে বিধানসভাত কৈছে আপুনি কিবা কৰিবলৈ থাকি গ'ল থাকি গ'ল আছে থাকি আছে কিয় নহ'ব তেখেতে প্ৰথমে আৰম্ভ কৰিছে যে থাকি বহুত আছে এতিয়াও এতিয়াও বহুত থাকিলে মই গগৈ ডাঙৰীয়াক বিৰতি এটা ল'ম বিৰতিৰ পিছত মই এটা প্ৰশ্ন কৰিম যে গগৈ ডাঙৰীয়াই আকৌ এবাৰ মুখ্যমন্ত্ৰী হ'ব খোজে নেকি আৰু যদি মুখ্যমন্ত্ৰী হ'ব খোজে কিয় খোজে সেই প্ৰশ্নটোৰ উত্তৰ ল'ম সৰু এটা বাণিজ্যিক বিৰতি লৈছোঁ বিৰতিৰ পিছত অব্যাহত থাকিব আমাৰ এই বিশেষ অনুষ্ঠান আপোনালোকে চাই আছে ডি ৱাই 365ৰ সিদ্ধান্ত অনুষ্ঠান আৰু এই অনুষ্ঠানৰ অতিথি আজি ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া গগৈ ডাঙৰীয়া আকৌ এবাৰ স্বাগতম জনাইছোঁ বিৰতিলৈ যোৱাৰ সময়ত মই আপোনাক কৈছিলোঁ যে আকৌ এবাৰ মুখ্যমন্ত্ৰী হ'বলৈ মন যায় নেকি আপোনাৰ এতিয়া বয়সটো নাই মুখ্যমন্ত্ৰী বয়স থকাহেঁতেন মন গ'লহেঁতেন মই নকওঁ বুলি কোৱা নাই কাৰণ বহুত কাম আধৰুৱা হৈ ৰৈ গ'ল আৰু মুখ্যমন্ত্ৰী হ'বলৈ হ'লে যিধৰণে কি কয় টৰিঙো কৰিব লাগিব বহি থাকি মই নোৱাৰা বুলি মই নকওঁ কিন্তু যদি বেলেগ বেলেগ ঠাইলৈ সঘনে যদি যাব নোৱাৰে তেতিয়াহ'লে প্ৰত্যেকৰ অসমৰ সমস্যা অসমৰ নহয় মই ভাৰতবৰ্ষৰে কওঁ আমাৰ ডিষ্ট্ৰিক্ট ৱাইজেই হওক ডিষ্ট্ৰিক্টৰ ভিতৰতো চাব ডিভিজনেই হওক প্ৰব্লেমবিলাক আমাৰ বহুত কমপ্লিকেটেড অৰ্থাৎ বয়স থকা হ'লে এবাৰ আপুনি ইচ্ছা কৰিলেহেঁতেন বয়স থকাহেঁতেন নিশ্চয় কাৰণ হয় প্লেনিঙত এটা বেলেগ কথা আৰু ইমপ্লিমেণ্টেশ্যন ফিল্ডত কৰা দুটা বস্তু আছে সেই আইডিয়াটো মোৰ এতিয়াও আছে নাই বুলি মই নাভাবোঁ কাৰণ মই এতিয়াও পঢ়া শুনা কৰি তাৰমানে আপুনি এটা নিৰ্দিষ্ট দূৰত্বত থাকি পৰামৰ্শদাতা হ'ব খুজিছেনে মই এইটো বিচাৰোঁ কাৰণ লাগিব এতিয়া ইয়াৰে ট্ৰান্সপৰ্ট ছিষ্টেমটো চেঞ্জ কৰিব লাগিব পাব্লিক ট্ৰান্সপৰ্টটো বেছি কৰিব লাগিব যদি পাব্লিক ট্ৰান্সপৰ্টটো যদি আমি নকৰোঁ তেতিয়াহ'লে গাড়ী ক'ত যাব গাড়ী যাবই নোৱাৰিব এটাতে কিন্তু আপুনি মাজতে এবাৰ দলে দায়িত্ব দিলে সভাপতি হ'ম বুলিও কৈছিলে তেতিয়া মই কৈছিলোঁ কিন্তু এতিয়া মই ভাবোঁ যে বেছিদিন হোৱাই নাই আপুনি ছমাহমানৰ ভিতৰতে কৈছিলে যে দলে দায়িত্ব মই তেতিয়াও এডভাইজাৰ কথাটোহে কৈ আছিলোঁ যে মোক যদি এডভাইজাৰ দিয়ে দায়িত্ব দিলে মোকতো বেলেগ কথা কিন্তু মই বিচাৰি নাযাওঁ আপুনি বিচাৰি নাযাওঁ এনেকুৱা নেকি যে দায়িত্ব এটা দিলেতো মই ল'ব লাগিব এনেকুৱা এটা অভিযোগ কংগ্ৰেছৰ প্ৰতি মানুহৰ আছে যে কংগ্ৰেছৰ বহুত সত্তৰৰ পিছৰ ব্যক্তিসকলেও মই আপোনাৰ 85ৰ কথা নকওঁৱেই তেওঁলোকে নতুন প্ৰজন্মক বাটটো এৰি নিদিয়ে বা নতুন যিসকল আহি আছে তেওঁলোকক বাটটো এৰি নিদিয়ে সেই কথাটো আপোনাৰ ক্ষেত্ৰতো সেইটোৱে সত্য হ'ব নেকি যদি আপুনি সভাপতিৰ দায়িত্ব লয় মই সেইকাৰণে মইতো ইয়াক দিবলৈ কৈছো মই আটাইতকৈ এই যে ডেকা ডেকা হেমন্তনো কি আছিল পদুত বৰদলৈহঁতনো কি আছিল ৰকিব হুছেইননো কি আছিল অজন্তানো কি আছিল মোৰ মন্ত্ৰীবোৰ কাক দিছিলোঁ আৰু এই কথা মই ইয়াত নহয় মই আজি কেইদিনমানৰ আগত সোণীয়া গান্ধীক কৈছোঁ যে আমি উই মাষ্ট এনকাৰেজ ইয়াংগাৰ পিপল মই ইয়াত কোৱা নাই
আৰু তেতিয়াও যদি চাই আৰু তেতিয়াও সেইটো মোৰ এগেইনষ্টে কমপ্লেইন আছিল সিনিয়ৰবিলাক ৰোগী কেলে ইমান ইম্পৰ্টেঞ্চ দিব হেমন্তক কেলে দিব অজন্তাক কেলে দিব পদুৰ্বলনো কি আছে মই কথা এটা কৈছোঁ বাকীবিলাকো যদি চোৱা যায় বিস্মিতাই হওক সুস্মিতাই হওক এইবিলাক কি আছিল হে আজি এটা দহ বছৰ বা পোন্ধৰ বছৰ মূৰত হৈছে সেইটো বেলেগ বস্তু এটা কথা কওকচোন মোক মানে যেতিয়া আপুনি বেছিকৈ ইয়ং মানুহৰ লগত থাকিব নিজৰ বয়স হ'লেও অলপ নিজকে ইয়ং ইয়ং লাগে এইটোতো হয় আৰু না মোকো দিছিলে মই যেতিয়া কি কয় প্ৰথম গৈছিলোঁ দিল্লীত অসমৰ মোক কোনে চিনিবা মোকতো ইউথ কংগ্ৰেছৰ ইনচাৰ্জত কৰিলে মই কম বয়সৰ অল ইণ্ডিয়া কি কয় এ আই চি চি মই জেনেৰেল ছেক্ৰেটাৰী হৈছোঁ মই কম বয়সত হৈছোঁ মই ইনচাৰ্জ অফ ইউ পি আছিলোঁ মই বিহাৰ আছিলোঁ এইটো বহুতে নাজানে বুলিয়ে হয় মোক কেলে দিলে মইতো আসামৰ ল'ৰা মোক কোনে চিনি পায় মই কথা এটা কৈছোঁ তথাপিতো আপোনাক দিছে মোকতো দিছে তেওঁলোকেও ইয়াংগাৰ জেনেৰেশ্যন ইন্দিৰা গান্ধীয়েও এনকাৰেজ কৰিছিল আমি ডেকা ল'ৰা অসমৰ মই গৈছোঁ কোনে চিনি পায় তৰুণ গৈ কোন কংগ্ৰেছে দিবলগীয়া আপোনাক আটাইখিনি দিছে আৰু মোক বহুত বেলেগে নোপোৱাকৈ থাকি ৰৈ গৈছে নাই নাই মই এইটো পূৰা পাইছোঁ মই মানে বিচৰা নাই মোক নিবিচৰাকৈ চব পাইছোঁ আপুনি নিবিচৰাকৈ সকলো পাইছে এম পি আৰু এটা প্ৰশ্ন লৈ লৈছোঁ যুৱতীগৰাকীয়ে সুধিব খুজিছে যদি অকণমান সুধিব দি দিছোঁ কোৱা নমস্কাৰ ছাৰ কোৱা আপোনালৈ মোৰ কুৱেশ্যনটো অকণমান ব্যক্তিগতভাৱে ব্যক্তিগত আপোনাৰ এই গোটেই যাত্ৰাটো মুখ্যমন্ত্ৰীৰ পৰা আজি এই পৰ্যায়লৈকে আপোনাৰ দলি বাইদেউ আপোনাৰ জীৱনত অৰিহণা কেনেকুৱা মই সেই অৰিহণা আছে বিয়াৰ পিছত কাৰণ বিয়াৰ আগততো তেওঁৰ লগত মোৰ কোনো সম্বন্ধই নাই সেইকাৰণে এম বি হোৱালৈকে তেওঁৰ কোনো অৰিহণা নাই এম পি হোৱালৈকে তাৰমানে মই এটা ষ্টেজ এষ্টাব্লিছ হোৱালৈকে তেওঁৰ অৰিহণা নাই এইডোখৰত অৰিহণা আছে তেওঁ কেতিয়াবা আপোনাক শাসন কৰেনে শাসন নকৰে শাসন মোক কোনো কৰিব নোৱাৰে সেইটোত মই নকওঁ কাৰণ মোক আনকি সোণীয়া গান্ধীয়েও কয় যে ষ্টাবাৰ্ণ বুলি কয় আৰু মই কওঁ যে আপুনি মোক ভুল বুজে মই ষ্টাবাৰ্ণ অন প্ৰিন্সিপল হেৰিট বাট যেতিয়া মই ৰিজনেবল হয় সেইটোত মই সদায় এডজাষ্ট কৰোঁ তেওঁলোকেও ভাবে কিছুমান কথাত মই নেৰোঁ মই আই উইল গ' অন ফাইট আপোনাক পৰামৰ্শ দিয়েনে শাসন বাৰু নকৰে মোৰতো কয় এইটো কৰিব নালাগে সেইটো কৰিব নালাগে এইদৰে ষ্টেটমেণ্ট দিব নালাগে মানে সাধাৰণ মানুহবিলাকৰ গিৰিয়েক ঘনীয়েকৰ স্বামী স্ত্ৰীৰ মাজত বহুত কাজিয়া পেচাল হৈ থাকে অমুকটো আমাৰ মোৰ ইমান ইমান নাই কাজিয়া কৰিবলৈ ইমান সময়ো নাই বুজা নাই কাজিয়া বজাৰ আণ্ডাৰষ্টেণ্ডিংটো আমাৰ ভাল আণ্ডাৰষ্টেণ্ডিংটো বুলি কয় যিটো কয় আৰু মই ডাঙৰ কথা হৈছে কি যে ল'ৰা ছোৱালী পঢ়াই শুনা পইচা এতিয়া পইচা মই তেওঁকে খোজোঁ কিবাকিবি পইচা কি আছে নাজানো তেওঁহে জানে মোৰ একাউণ্ট খুজিলে তেওঁহে জানিব মই নাজানো মোৰ আপোনাৰ একাউণ্টত কিমান পইচা আছে আপুনি নাজানে মই ইমান নাজানো তেওঁহে জানিব বুজা নাই চহী কৰিবলৈ চহী কৰি দিওঁ আজি বোলে দহ হাজাৰ টকা দিয়া পোন্ধৰ হাজাৰ কাৰোবাক কিবা লাগে মই খুজি খুজিহে লওঁ মোৰ হাততো পইচা নাই আৰু এটা প্ৰশ্নলৈ লৈছোঁ নমস্কাৰ ছাৰ মোৰ নাম মনস্পতিম ভূঞা মই যোৰহাটৰ নিবাসী ছাৰলৈ মোৰ এটা বিশেষ প্ৰশ্ন যে হিমন্ত বিশ্ব শৰ্মাই সদায় কৈ থাকে যে কংগ্ৰেছৰ দিনত সেই মুছলমান বাংলাদেশীৰ কথা বহুত সমালোচনা কৰি থকা শুনিছোঁ যেতিয়া সেই মুছলমান বাংলাদেশীৰ কথা কংগ্ৰেছৰ দিনত আছিলে তেতিয়াও হিমন্ত বিশ্ব শৰ্মা আপোনাৰ দলতে আছিলে আপুনি মোক এতিয়া এটা কথা ক'ব লাগে যে এই অনুষ্ঠানৰ পৰা তেওঁক কি প্ৰত্যুত্তৰ দিব যে সেই কথাষাৰক লৈ পেলাই নহয় তেওঁ বেলেগ বেলেগ সময়ত বেলেগ বেলেগ কথা কয় তাৰ সময়ত তেওঁ এইটো ক'লে যে কি মোদীৰ পাইপত মুছলমানৰ তেজ যায় তেওঁ এইটো ক'লে মই সেইটো কোৱা নাই কোনদিন হে আৰু আজি কি কয় যে অসমখন মুছলমানে ভৰি পৰিছে কি কয় বৰপেটালৈ গ'লে কি বাংলাদেশ বাংলাদেশ লাগে ধুবুৰীলৈ গ'লে বাংলাদেশ লাগে ইমান মুছলমান হৈ আছে সেইকাৰণে আমি এতিয়া হিন্দু আনিব লাগে আপুনিওতো এটা সময়ত হু ইজ বদৰুদ্দিন বুলি কৈছিলে ৱেলকাম বদৰুদ্দিন বুলি কৈছিলে আৰু মই কৈছোঁ কিন্তু আজি কেতিয়া কৈছোঁ যেতিয়া তেওঁ এম এল এ হ'ল যেতিয়া তেওঁ এম এম পি হ'ল বা নহয় তেওঁ এটা পাৰ্টি খুলি দুজন এম এম পি হ'ল আজি ওঠৰ এইবাৰে চৈধ্যজন ওঠৰজন বিছজন এটা পাৰ্টি এম এল এ ল'লে মই তেওঁ আৰু হুইজ বদৰুদ্দিন ক'লে মোক নাহাৰিব নেকি আৰু তেতিয়া যেতিয়া মই কৈছিলোঁ তেতিয়া তেওঁ পঞ্চায়তৰ মেম্বাৰো নাছিল তেতিয়া কোৱাটো হয় আৰু যেতিয়া তেওঁ এটা পাৰ্টি খুলি ইমান জিকালে তাৰপিছত যদি মই ৰিয়েলিষ্টিক নহয়
যেতিয়া কওঁ যে হু ইজ মডৰ দিন কওঁ যে মইতো এম পি মোৰ পাৰ্টিত ইমান মানুহ আছে দিয়ক হা এইটো ৰিয়েলিষ্টিকটো হ'ব লাগিব এতিয়া সেইকাৰণে আজিতো বৰ অন্যকে কোনে ক'ব হু ইজ বডৰ বা হেমন্তক মই হুইজ বডৰ হেমন্ত ক'ব পাৰিম নেকি কাৰণ জিকি আছে হেৰি মই ভাল পাওঁ বেয়া পাওঁ সেইটো বেলেগ কথা বেলেগ কথা কিন্তু আল্টিমেটলি তেওঁ যেতিয়া এটা কথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁৰ আপোনাৰ লগত ব্যক্তিগত জীৱনত বা ৰাজনৈতিক জীৱনত কি হ'ল বেলেগ কথা এগৰাকী ৰাজনীতিজ্ঞ হিচাপে এগৰাকী মন্ত্ৰী হিচাপে কিমান সফল নাই তেওঁ এফিচিয়েঞ্চি মই নাই বুলি নকওঁ কিন্তু যিমান আছে তেওঁ পাব্লিচিটিটো বেছি এতিয়া হস্পিটেলতে তেওঁতো হেল্থ মিনিষ্টাৰ কিমান বছৰ হস্পিটেলত গ'লে গ'লেও কিমান ইম্প্ৰুভ পাব্লিচিটি এনেকুৱা দেখুৱাই যে একদম তেওঁ অহাৰ পৰা যেন তেনে ধৰণৰ গোটেই হস্পিটেলত হেৰি কি কয় কিমান বছৰ হেৰি মন্ত্ৰী মন্ত্ৰী হৈ আছে স্বাস্থ্যমন্ত্ৰী হৈ স্বাস্থ্যমন্ত্ৰী এডুকেশ্যন মিনিষ্টাৰো আছিলে এতিয়া যেনিবা আকৌ আহিছে এডুকেশ্যন আজি কিমান স্কুলৰ টিচাৰ নাই পাব্লিচিটি স্থানটো কিজানি আপোনাৰ পৰাই ল'লে মোৰ পাব্লিচিটিত বেয়া আকৌ পাব্লিচিটিত মই বেয়া সেইটো মই নকওঁ পাব্লিচিটিত মই ভাল বুলি কিন্তু মন্ত্ৰী হিচাপে তেওঁৰ এফিচিয়েঞ্চি বা দক্ষতা আছে মোৰ আছে কিন্তু তেওঁ যিমান দক্ষতা সেইটো হেৰি হিচাপে তাতকৈ মই ক'লো নাই পি ডব্লিউ মিনিষ্টাৰ হিচাপে যদি আজি ৰেকৰ্ড চাই মোৰ হেৰিৰ পাৰফৰ্মেঞ্চ ভাল কিন্তু তেওঁৰ কথাটো কোনেও নকয় আজি হেৰি কথা ক'ব নেকি কি কয় অজন্তা নেওগৰ কথা নকয় তেতিয়া ৰাস্তাটো মই কামৰ পৰা গৈছোঁ পাৰফৰ্মেঞ্চ ৱাইজ পাব্লিচিটি ৱাইজ যেনেকৈ মোদী আজি মনমোহন সিঙতকৈ বহুত বৰ পাব্লিচিটিত আৰু হেৰি মেনেজমেণ্ট পেকেজিঙত আজি যদি মনমোহনকে চাওঁ আৰু হেৰিক চাওঁ য়েছ পাব্লিচিটিত তেওঁ বহুত বেটাৰ কি কয় মনমোহনতকৈ বহুত ওপৰত নৰেন্দ্ৰ মোদী ডাঙৰীয়া বহুত ওপৰত হেমন্তও আছে মই নাই বুলি কোৱা নাই কিন্তু তেওঁ কিন্তু পাব্লিচিটিত অজন্তাৰ সেইটো পাব্লিচিটি নাই সেইটো কংগ্ৰেছৰ ব্যৰ্থতা হ'ব যদি পাব্লিচিটিটো ভালকৈ কৰিব জনা ব্যৰ্থতা হয় কাৰণ চবেই চব কাম কৰিব নোৱাৰে কাৰণ কংগ্ৰেছত গতিকে আগৰ এতিয়া অৱশ্যে বদলি হৈছে কংগ্ৰেছে আগে কামৰ ওপৰত জোৰ দিছিল এওঁ আছে পাব্লিচিটিৰ ওপৰত এতিয়া কালিয়ে উদাহৰণ দিলোঁ কি কয় ট্ৰাম্প আহি ট্ৰাম্পে কিমান কোটি টকা বিক্ৰী কৰি থৈ গুচি গ'ল আমি খালি মোদীৰ প্ৰশংসা পালোঁ আৰু কি পালোঁ অব্যাহত ৰাখিম আৰু লগতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া সুধিম যে এতিয়া প্ৰাক্তন হোৱাৰ পিছত কংগ্ৰেছ দলৰ অভ্যন্তৰত যি ৰাজনীতি সেই ৰাজনীতিৰ পৰা কিছু পৰিমাণে আঁতৰত আছে নেকি গগৈ ডাঙৰীয়া বা দলত গুৰুত্ব গগৈ ডাঙৰীয়া হ্ৰাস পাইছে নেকি সেই প্ৰশ্নটো কৰিম সৰু এটা বিৰতি লৈছো আপোনালোকে চাই আছে ডি ৱাই 365ৰ সিদ্ধান্ত অনুষ্ঠান আৰু এই অনুষ্ঠানত আজি অতিথি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ মই অলপমান প্ৰশ্ন লৈ লৈছো কোনে কৰিব হয় চমুকে নমস্কাৰ পোনপ্ৰথমে মই আপোনাক প্ৰণাম জনাইছোঁ ছাৰ মোৰ এটা অলপ বেলেগ ধৰণৰ প্ৰশ্ন আছে যিহেতু আজিৰ পৰিস্থিতিত নৱপ্ৰজন্মৰ এটা ভৱিষ্যতৰ ভৱিষ্যত বুলি কোৱা হয় নৱপ্ৰজন্মক আজি কিন্তু দেখা গৈছে যে নৱপ্ৰজন্ম বহুত হিংসাত্মক হৈ গৈছে আৰু বহুতো মনোভাৱ সলনি হৈছে আপোনাৰ দৃষ্টিৰে আমি নৱপ্ৰজন্মই কি কথা বা কি আদৰ্শৰ ফালে গ'লে আমি আমাৰ দেশখন এখন যি কথাটো হৈছে কি যেতিয়া ৰাজনীতি হ'লে আমাৰ মাজত যেতিয়া ঘৃণাৰ যিটো সৃষ্টি এটমছফেয়াৰ অফ যিটো হেড বুলি কয় সেইটো এতিয়া লাহে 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 আমাৰ সমাজখনত আজি মই বিজেপি দলটোৱে কৈ আছোঁ হিন্দু মুছলমানৰ মাজত কি কয় আমাৰ ডিভিজন আজি কাহানী আমাৰ মাজত সংঘাত কৰি আজি দিল্লীতে কি হৈ আছে ৰাজধানী চহৰতে আজি কি হৈ আছে ইয়াৰ মূল কাৰণটো হৈছে কি যে আমি মানুহৰ মাজত হে বিদ্বেষ যেতিয়া বিদ্বেষ হৈ যায় কনফ্ৰণ্টেশ্যন হ'ব তাৰপৰা হিংসা প্ৰভাৱ এটা পৰে আৰু আৰু কোনে প্ৰশ্ন আছে সুধিবলৈ আছিলে যিহেতু দেখা যায় যে আৰ এছ এছৰ কিছুমান স্কুল আছে বিদ্যা ভাৰতীৰ আণ্ডাৰত সেইবিলাক স্কুলে বহুতো বিভিন্ন ধৰণৰ মনোভাৱ চেঞ্জ কৰিছে আমাৰ নৱপ্ৰজন্মৰ কিন্তু আপোনালোকৰ চৰকাৰৰ দিনত সেইবিলাক স্কুলক কিয় নিষিদ্ধ কৰা নহ'ল নহয় আমাৰ কথাটো হৈছে কি যে আমাৰ মাজত হেট্ৰেড বুলি যিটো কয় হিংসাৰ বাদেই হওক বিদ্বেষেই হওক ঘৃণাৰেই হওক
যে নহয় মোৰ ৰিলিজনটোহে সুপিৰিয়ৰ বাকীটো ইনফিৰিয়ৰটো হয় তেতিয়া মানুহৰ মাজত এটা কনফ্ৰণ্টেশ্যনৰ ভাৱ হোৱাটো স্বাভাৱিক আৰু যেতিয়াই কনফ্ৰণ্টেশ্যন বিদ্বেষ হয় আল্টিমেটলি গৈ গৈ এক্সট্ৰিম গৈ ভায়লেঞ্চলৈ যায় ঠিক আছে শিক্ষাৰ কথাটো কৈছে কৰিশ্মা আৰু কি সেইকাৰণে শিক্ষাটো সময় আনিছোঁ আৰু কাৰোবাৰ আছে যে এক লাইনত সুধিলে হ'ল হয় ছাৰ মই বহুত চুটিকৈ প্ৰশ্নটি সুধি লৈছোঁ ছাৰ অসমত এতিয়াও এনেকুৱা বহুত ভেঞ্চাৰ স্কুল আছে এতিয়াও গ্ৰেণ্ড হোৱা নাই কিছুমান টিচাৰ্ছ কিছুমান শিক্ষকে তেওঁলোকৰ অধিকাৰৰ যিখিনি চেলাৰি দৰমহা সেইখিনিও নাপায় এনেকৈ বহুতো টিচাৰ ৰিটায়াৰমেণ্ট ল'ব লগা হয় ঠিক আছে ঠিক আছে তো আপুনি মানে কি ক'ব বিচাৰে আমাৰ দিনতো তেতিয়া আছিল তেতিয়া আমি কৰিছিলোঁ কি গ্ৰেজুৱেলি মানে ৰেগুলাৰাইজ কৰিছিলোঁ আৰু যিবিলাক নহয় এটা মানে মিনিমাম এটা প্ৰাইজতে কেতিয়াও তেনেকুৱা কিবা এটা ব্যৱস্থা লৈছে পিছৰফালে আপোনাৰ প্ৰশ্ন এটা লৈছে হয় নমস্কাৰ ছাৰ মোৰ নাম অৰবিন্দ কলিতা মোৰ প্ৰথম প্ৰশ্নটো হ'ল যে যিহেতুকে আমি গম পাইছোঁ হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন নামৰ যিকেইটা ইণ্ডাষ্ট্ৰী আছে সেইকেইটা অলৰেডি চৰকাৰে বন্ধ কৰি দিয়া গৈছে আৰু আমি জানিবলৈ পাইছিলোঁ যে আপোনালোকৰ চৰকাৰৰ সময়ত এটা স্পেচিয়েল পেকেজ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অহা কথা আছিলে যিহেতুকে চৰকাৰ চেঞ্জ হোৱাৰ কাৰণে সেই পেকেজটো নাহিলে আৰু যদি এই 2021ত আপোনালোকৰ চৰকাৰ আহে আপোনালোকে সেই আগৰ যিটো পেকেজ আমি নাপালোঁ সেই পেকেজ আপোনালোকে আকৌ এবাৰ মোকলাই দিবনে ইচি মইতো মোকলাই দিয়াৰ মোৰ ফৰে আছোঁ আৰু মোকলাই দিয়াই নহয় এই ক্ষেত্ৰত আসাম গভৰ্ণমেণ্টে এইটো হেৰি কিনি ল'ব লাগিছিল যে মোকে বিক্ৰী কৰি দিয়ক আপুনি কিনিব পৰাকৈ পইচা আছে তাৰমানে পইচাটো নালাগে ধাৰ ল'লে হ'ল হা কেতিয়া মোৰ ইমানখিনি মোৰ আছে মই আমাৰ অনুষ্ঠান শেষ হৈ আছে আপুনি জীৱনত দুৰ্নীতি কৰিছেনে নাই দুৰ্নীতিটো পলিটিক্সত থাকিলে অলপ চল থাকিবই সেইটো মই নহওক কিন্তু একেবাৰে মানুহক কি কয় ৰাস্তা নকৰাকৈ মই দুৰ্নীতি কৰাৰ মানা কৰিছিলোঁ মই কৈছিলোঁ যে এতিয়া এওঁলোকে কৈছে দুৰ্নীতি নাই কৰা ৰাস্তাবোৰ বেয়া হৈ আছেগৈ আমাৰ দিনত দুৰ্নীতি হৈছে বুলি কৈছে হয় কিন্তু এই বাউণ্ডেৰীটো আমি ক'ত ৰাখিম আপুনি অলপ দুৰ্নীতি কৰিছিলে বেছি দুৰ্নীতি হৈছে কি আমি কি কৈছিলোঁ এতিয়াও মই কওঁ যে কণ্ট্ৰেক্টৰে যিটো লাভ হৈছে তাৰ পৰা লোৱা ৰাস্তা বেয়া কৰি নহয় কণ্ট্ৰেক্টৰ 10% পালে এইটো পাবই জয়হাট তাৰ তুমি 2-3 লোৱা 2-3% কংগ্ৰেছৰ দিনত চলি আছিলে এতিয়া বেছি হৈছে নেকি পাৰ্চেণ্টেজ 10% লয় এতিয়াতো 10% আপোনালোকে 2-3% লৈছিলে আমিতো মই নকওঁ 2-3% সেইটো লৈ ল'বই লাগিব ল'বই লাগিব মাই ল'ব নহ'লে পাৰ্টি চলিব ক'ত বিজেপিয়ে এনেই পইচাটো ক'ৰ পালে এওঁলোকৰ পইচাটো গছৰপৰা সৰি আহে নেকি হা সঁচা কথাটো নকয় মই যেনিবা সঁচা কথাটো কৈ দিওঁ আৰু তেওঁলোকে কয় দুৰ্নীতিমুক্ত আৰু দুৰ্নীতিমুক্ত হ'লে তোমাৰ পইচাবোৰ ক'ৰ পাৰিলে তেওঁলোকেতো দান বৰঙণি লোৱা বুলি কয় বিভিন্ন মানুহৰ পৰা বেছি দান বৰঙণি কোনে দিব হা অপজিশ্যন থাকিলে হওকচোন কিমান দান বৰঙণি পাই চাওঁ এতিয়া কংগ্ৰেছক নিদিয়ে নেকি দান বৰঙণি নিদিবতো কাম দিলেহে দিব এইটোতো নিয়মেই কথা বুজা নাই বুজি আজি চেনেলবিলাককে তাহাঁতি কণ্ট্ৰল কৰা নাই নেকি এই চেনেলকো কণ্ট্ৰল কৰিছে মই কওঁ আৰু এটা কওঁ চেনেলেই কওক পেপাৰ হওক কাক কণ্ট্ৰল কৰা নাই পইচা যাৰ থাকে সিয়ে কণ্ট্ৰল কৰিব পাৰে সেইটো কৰে নাই সেইটো সি কৰিব কি কি কয় হেৰি ইডি লগাই দিব আপুনি যদি এতিয়া কংগ্ৰেছে যদি আমাক পেপাৰবিলাকত এডভাৰটাইজ দিয়ে পেপাৰবিলাকে অলপ ভালকৈ লিখিব সেইটো অলপমান থাকিবই ঠিক আছে বাৰু সেই কথা নোৱাৰোঁ কিন্তু আপুনি দুৰ্নীতি নোহোৱাকৈ সৎ নোহোৱাকৈ নোৱাৰে নেকি নোৱাৰে ৰাজনীতিত সৎ হৈ থাকিব নোৱাৰে কেনে পাৰিব পইচাটো ক'ৰ পৰা আহিব এইবোৰে মিজা মিজা কথাবোৰ কৈ থাকিলে কি এই কথাবোৰ আপুনি আত্মজীৱনীখনত লিখিব এইটো চবেই চবেই জানে এইটো আজি নে আগৰ পৰা আছে এতিয়া আছে পৃথিৱীত আছে ভৱিষ্যতেও থাকিব কোনোবাই যে নক'ব পাৰে কথাটো এইটোৱে আপোনাৰ আত্মজীৱনীখনৰ কাৰণে আমি অধীৰ আগ্ৰহেৰে অপেক্ষা থাকিম আমাৰ সময় শেষ হৈ গৈছে আৰু সময় দিব নোৱাৰিম গগৈ ডাঙৰীয়া আপুনি আজি দিল্লীৰ পৰা আহিছে তাৰ মাজতো এই অনুষ্ঠানত উপস্থিত আছে আপোনাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আপোনাক কিতাপখন ভালকৈ ওলাওক আমি চবেই পঢ়োঁ আৰু আপোনাৰ কিতাপখনৰ জৰিয়তে ৰাজনীতি যিসকলে শিকিব খোজে আপোনাৰ ইমানদিনীয়া অভিজ্ঞতা সেইসকলৰ বাবে এখন পাঠ্যপুথিৰ লেখি আহক সেই আশাটো কৰিলোঁ থেংক ইউ আৰু আজিলৈ বিদায় ল'ম আপুনি নিশ্চয় মোৰ এই অনুষ্ঠানত থাকি ভাল লাগিছে যেন ভাল লাগিছে ভাল লাগিছে ধন্যবাদ জনাইছোঁ আৰু তেতিয়াহ'লে মোৰ এই অনুষ্ঠানটোৰ সাৰ্থক হ'ল বুলি মই ধৰি লৈছোঁ আৰু লগে লগে এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি